দুহেজাৰ অনুষ্ঠানত যিসকল এল পি আৰু এম ই টেট প্ৰায় নগণ্য অংশকে উত্তীৰ্ণ হৈছিলে কিন্তু একাংশ এতিয়াও বঞ্চিত হৈ আছে, গতিকে বঞ্চিত শিক্ষাৰ্থীসকললৈ ছাৰ কি কব, তেওঁলোক ভৱিষ্যতটো কেনেকুৱা ধৰণৰ? বঞ্চিত বুলি নহয়, তেওঁলোকৰ কাৰণে সুযোগ আহিব। এতিয়া আমি যিটো 1,00,000 নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব হোৱাত যিসকল টেট প্ৰাৰ্থী আছে তেওঁলোকৰ কাৰণে সুযোগ আহিব। তেওঁলোকে এপ্লাই কৰি তাতে মুকলি একেবাৰে সম্পূৰ্ণ ট্ৰান্সপাৰেণ্ট এটা নিযুক্তি প্ৰক্ৰিয়া হ'ব, তাত তেওঁলোকে নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব। চিটেটৰ প্ৰাৰ্থীসকলৰ ছাৰ চিটেটৰ যিসকল সম্পৰ্কে আমাৰ কোনো সিদ্ধান্ত নাই।